নমস্কাৰ বন্ধুসকল, মই আজি ধেমাজিত আছোহি। ধেমাজিত অলপ প্ৰগ্ৰাম আছিলে, প্ৰগ্ৰামৰ কাৰণে আহিছিলোঁ। প্ৰগ্ৰামৰ ওচৰতে আমাৰ RCMৰ মানে দোকান এখন দেখিলোঁ। আমাৰ RCM মানে বুলি আৰু মই ক'ব নোৱাৰোঁ, সেইকাৰণে RCM দোকানখন দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। প্ৰথমতে মই ধেমাজি তিনিআলিতে মই প্ৰথমতে বেনাৰখন দেখাইছোঁ আপোনালোকক, তাৰপিছত মই বাকীখিনি দেখাবলৈ চেষ্টা কৰিম। বন্ধুসকল, মই বৰ্তমান RCMৰ দোকানত সোমাই আছোঁ আৰু মই বস্তুখিনি ধুনীয়াকৈ দেখাই যাম আপোনালোকক। প্ৰথমৰ পৰা দেখাই গৈছোঁ RCMৰ বস্তুবিলাক। এই দোকানখন খোলা পিছে বেছি দিন হোৱা নাই বাইদেউ, জানুৱাৰীত খুলিছিলে ন? হয় হয়, বহুত বস্তু আছে আমাৰ এখন RCM দোকানত, ধেমাজি তিনিআলিতে হয় দেই। আপোনালোকে কেতিয়াবা RCMৰ দোকান বিচাৰি ফুৰিব নালাগে, ভিডিঅ'টো চালে গম পাব যে ধেমাজিবাসী ৰাইজক কৈছোঁ, এই আমাৰ ধেমাজি তিনিআলিতে আছে RCMৰ দোকানখন। সকলো বস্তুবিলাকে দেখাই গৈ আছোঁ। আজি আকৌ মাহৰ লাষ্ট নহয়, এই RCMৰ যিবিলাক RCM কৰি থাকে সিহঁতে এইবিলাক বান্ধি থৈ দিবলৈ গৈছে, আহি তেওঁলোকে নিবহি। এতিয়া আজি মাৰ্চ এণ্ডিং, জয় আছিম ছাৰ। জয় আছিম। আপোনাৰ ওচৰলৈ আহিলোঁ, আপোনাৰ দোকানখন খোলা কিমান দিন হ'ল তাৰ বিষয়ে অকণমান ক'ব নেকি? হয় হয়, নমস্কাৰ। মোৰ RCMৰ লগত জড়িত হোৱা অলপ দিন হ'ল। হয়, দোকানখন যোৱা জানুৱাৰীত খুলিলোঁ। হয় হয়, মানে এই বছৰে আৰু। হয়, সেই নতুন হয় লাগি আছোঁ। হয়, কেনেকুৱা পাইছে এতিয়া RCM দোকানখন? তেওঁৰ লগত জড়িত হৈ খুব ভাল পাইছোঁ। হয়, মানে এনেই ব্যস্ত আছিলোঁ আগতে। হয়, এতিয়া আগতকৈ অলপ বেছি ব্যস্ত হ'বলগীয়া হৈছে। হয় হয়, আৰু ইয়াৰ মানে কোনো টাইমৰ লিমিট নাই, আপুনি জানেই। হয় হয়, আমি যিকোনো মুহূৰ্ততে মানুহক মানে বস্তু যোগাৰ ধৰিবলগীয়া হয়। হয় হয়, আৰু ইয়াত আমাৰ আজিতো আপুনি দেওবাৰ। হয়, দেওবাৰ যদিও মানে সেই সচৰাচৰ খোলা দিনবোৰৰ নিচিনাকৈ দেওবাৰ দিনটো মানে বন্ধটো নাপাওঁ, তাতে আজি 31 তাৰিখ পৰিলে, গতিকে আজি অলপ বেছিয়ে ব্যস্ত হ'ম চাগে। আৰু আজি মাহৰ লাষ্ট আজিতো গোটেই দিনটোৱে বিজি, তেনেকুৱা ধৰণৰ বন্ধ কৰাৰ লাগে কৰি আছোঁ। হয় হয়, ভালে লাগিছে। হয় হয় ছাৰ, আপোনাৰ দোকানখন দেখি বহুতে ভাল লাগিলে। বন্ধুসকল, আমাৰ ধেমাজি মেইন তিনিআলিতে RCMৰ দোকানখন আছে। আপোনালোকে পাব্লিক হেল্থ তিনিআলি বুলি কয়, কি কয়, পাব্লিক হেল্থ তিনিআলি, তাৰমানে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিটো অফিচ একেবাৰে সমীপতে আছে, এই অফিচৰ নামটো লৈ তিনিআলিটো দিয়া হৈছে। হয় হয়, PAC তিনিআলি। আচ্ছা আচ্ছা, ঠিক আছে ছাৰ, ভাল লাগিলে দোকানখন। এফালে বাইদেউ কামত ব্যস্ত হৈ আছে। বাইদেউ নমস্কাৰ। বাইদেউ জয় RCM। হয়, ভাল লাগিলে আজি দোকানখন, ইমান ধুনীয়া দোকানখন দেখিলোঁ। ঠিক আছে ছাৰ, ধন্যবাদ। জয় RCM।